Hi friends, মই শিখা মই মেখেলা চাদৰ ফেব্ৰিক কৰোঁ সো মই আজি কেইজোৰমান মেখেলা চাদৰ ফেব্ৰিক কৰা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লাগিছোঁ কেনেকুৱা লাগে আপোনালোকে মোক জনাবচোন এইযোৰ কাপোৰ লাইট পিংক মই লাইট পিংকত গ্ৰীণ এণ্ড স্কাই ব্লু এণ্ড ব্লেক এনেকে ফুল তুলিছোঁ কেনেকুৱা লাগিছে চাওক আৰু ইয়াতে পাইপিং দিছোঁ ব্লেক তো মই ছাইডত এনেকুৱা গ্ৰীণ ৱৰ্ক কৰিছোঁ গ্ৰীণ স্কাই ব্লু এণ্ড ব্লেক আৰু গোটেই চাদৰখনত এনেকে সৰু সৰু ফুল তুলি দিছে এইখন মেখেলা মেখেলাটো এনেকে ডাঙৰকৈ ফুল দিছে আৰু ওপৰত এইযোৰ হৈছে লাইট য়েল' আৰু ইয়াতো মই এনেকুৱা এটা লুকছ দিছোঁ মই ছাইডত এনেকুৱা ডাঙৰকৈ আঁকি ফুল ফেব্ৰিক কৰিছোঁ কাষৰ পৰা চাই লওক কেনেকুৱা লাগিছে আৰু ছাইডত মই এনেকুৱা পটি লগাই দিছোঁ আৰু গোটেই চাদৰখনতে এনেকুৱা ডাঙৰ ডাঙৰ ফুল দি দিছোঁ দুই চাইডতে এনেকুৱা আছে মেখেলা আৰু মেখেলাখনতো এনেকে মই চাৰিটা তলত ফুল দিছোঁ আৰু তলত কাপোৰ লগোৱা আছে আৰু ওপৰত এনেকে চাৰিটা ফুল দিছোঁ চ' এইখনত মেখেলা এইখন হ'ল হোৱাইট আৰু ইয়াতে ব্লু পটি দি দিছোঁ এইখন হোৱাইট চাদৰখন হোৱাইট আৰু ইয়াতে ফুলবোৰ এনেকৈ দিছোঁ গোটেই চাদৰখনত এনেকৈ সৰু সৰু এনেকৈ সৰু সৰু ফুল দিছোঁ আৰু এইটো ডিজাইন দি দিছোঁ কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ কমেণ্ট কৰি জনাবচোন আৰু এইখন হ'ল মেখেলা ইয়াৰে মেখেলাখন ব্লু হয় এইখন মেখেলা আৰু ইয়াতে মই চিলভাৰ এণ্ড পিংক য়েল' এনেকৈ ফেব্ৰিক কৰিছোঁ দুটা চাইডতে একেই আছে এইখন ছিংগেল মেখেলা এইটো পিংক হয় পিংক কালাৰ এইখন ছিংগেলে কৰিছোঁ চাদৰ নাই আৰু ইয়াতে জাষ্ট এনেকৈ মই সাতটা ফুল দি দিছোঁ দুই চাইডে একেই আছে এইখন ছিংগেল পিংক কালাৰ মেখেলা কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু ফেব্ৰিক কৰা ভিডিঅ' দিব লাগে যদি সেইটো জনাই দিব মোৰ ফেব্ৰিক কৰা মেখেলা চাদৰ আপোনালোকক দেখাব বিচাৰিছিলোঁ চ' দেখালোঁ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবচোন আৰু ভিডিঅ'টো ভাল লাগিছে যদি লাইক এটা কৰি দিব লগতে ছাবস্ক্ৰাইব এণ্ড বেল আইকনটো টিপি ৰাখিব যাতে